এন্ধাৰৰ বডিগাৰ্ড ৰাতি ঘুপ মৰা এন্ধাৰে পোহৰি পাতিছে মোক আজি পোহৰি আজি এন্ধাৰৰ বডিগাৰ্ড হম বৰে নিশা এন্ধাৰক হাবতি ধৰি বিন্দাজ শুই থাকিম পদপথত যাতে কোনো চক্ৰান্তকাৰী পোহৰে এনকাউণ্টাৰ কৰিব নোৱাৰে মোৰ এন্ধাৰ নামৰ জনাৰ্দনক আজি এন্ধাৰৰ বডিগাৰ্ড তুমি কি কৈছিলা কি এই যে অলপ আগতে ফালতু কিছুমান ভাষণ দি আছিলে মই তোমাৰ অৰ্ধাংগিনী হ'ব নোৱাৰো কি বকবাস লেকচাৰ আৰে স্বাধীন দেশৰ নাগৰিক ভাই কোনো হিটলাৰী হাকনৰ তলত উঠ বুলি ক'লে উঠা আৰু ব বুলি ক'লে বহা মানুহ নহয় মই এতিয়া উৰে নিশা জাগ্ৰত হৈ থকা পদপথৰ নৰমনীষ আৰু এন্ধাৰৰ দুৰ্দান্তকাৰী এটা বডিগাৰ্ড তোমাৰ ৰাঙুলি মূৰত ঘূৰি ঘূৰি নাচি থকা প্ৰেমিক নহয় আজি এন্ধাৰৰ বডিগাৰ্ড চিৰ লগৰী নেভিকাৰটোৰ সৈতে উঠ মিলাই AK-47ৰ নলিচাৰ পৰা নিৰ্গত হোৱা ধোঁৱাৰ দৰে উলিয়াই দিম মুখৰ পৰা পাক খোৱাব তৃষ্ণাটোৰ দৰে গিলি পেলাম ৰয়েল ষ্টেগৰ ৰঙীন পেগ আৰু সাপৰ দৰে মেৰপাক খাই খাই বডিগাৰ্ড দিম এন্ধাৰৰ কি মজা ভদকাৰ সৈতে বন্ধুত্ব কৰিম নেভিকাৰ্টক জেপত ভৰাম আৰু অলংকাৰ পিন্ধিম ঘৃণা আৰু নামৰ আগত লগাই ল'ম বদমাছ তাৰ পিছত যাম মোৰ ফুটপাথ নামৰ ষ্টেণ্ডটোলৈ এন্ধাৰক বডিগাৰ্ড দিবলৈ আৰে এইবোৰতেতো মই পৰম প্ৰশান্তি লাভ কৰিছো কিন্তু অশান্তিয়ে যে গাহ কৰি নিয়ে তোমাৰ বকবাস ভাষণবোৰে মই তোমাৰ অৰ্ধাংগিনী হ'ব নোৱাৰো বাদ দিয়া চালা অৰ্ধাংগিনী সেইবাবেতো মই এন্ধাৰৰ বডিগাৰ্ড কোনে জানে কেতিয়াবা এই ঘুপ মৰা কলা অন্ধকাৰ নিশাবোৰৰ হয়তো প্ৰেমত পৰি বনাই ল'ম জীৱনজোৰা পৰিকল্পনাৰে এন্ধাৰক মোৰ জীৱনখন তথাপিতো নালাগে মোক তোমাৰ দৰে কুৎসিত চক্ৰান্তকাৰী প্ৰেম নামৰ বিধ্বংসী নাটকৰ আজি এন্ধাৰৰ বডিগাৰ্ড এন্ধাৰ